আৰু জীৱন বুলি ক'ব নোৱাৰি গতিকে ভাবিছো জীৱনটোৱে বেলেগ হৈ গ'ল যেতিয়া এতিয়া কথাবোৰ অলপ বেলেগকৈ ভাবো অনামিকাৰ বাবেতো এইসব হ'ল গতিকে এতিয়া মই তাক বিয়া নাপাতিলে কথাটো বেয়া হ'ব নহয় কি কয় সালা সাহা ঠিকেই কৈছে মাথাটো ঠাণ্ডা ৰাখে এতিয়া কেৱল বিয়াৰ কথা ভাব আৰু মামা আপুনিও কিন্তু বিয়াৰ কামত লাগি দিব লাগিব অহা দেওবাৰে মোৰ ভাইটিৰ শ্ৰাদ্ধ গতিকে বিয়াখনো দেওবাৰৰ পাছতেই পাতিব লাগিব শ্ৰাদ্ধৰ আগত একেখন চোতালতে বিয়াৰ নভা দিলে কথাটো অলপ বেয়া বিয়াৰ তাৰিখটো মই ডাইৰেক্টলি কইনাক জনাই দিম মোৰ ভণ্টিৰ বাৰে যদি তই চকু তুলিও চোৱা নাই তোৰ চকুটোত মই উভৰে আনে আৰু মোৰ মূৰত বৰুৱা হয় ওৰেও ভাল পাওঁ ওৰাইও ভাল পাওঁ চালা গতিকে তই মোৰ পৰা অলপ ভাপঠন থাকবি তই নিজেই মামাক উৰাও তোৰ কথা কিন্তু মোৰ হেৰুৱাব লগা একো নাই গতিকে তইহে সাৱধানে থাকিবি নহ'লে এই বয়সত মামাই ভাগিনীয়েকৰ চিতা জ্বলাব লাগিব আপুনি এই সাজত আমাৰ ঘৰত এক মিনিট আপোনাৰ দোকানখন কি হ'ল কোনে ৰন্ধা কৰিলে আপোনাকো দেখা নাই বহুদিন পলম কৰিলে আপুনি আহোঁতে অলপ পলম কৰিলে আমি বিয়াৰ কথা কি পাতি আছিলো বাকী কথাবোৰ এই বহি থকা মামাই বুজাই দিব আহিছো দেই